আছলাম আইকুম নমস্কাৰ মই শ্বাহিদ আপুনি চাই আছে দ্য ইউনিক অসমীয়া আপোনালোকে নিশ্চয় ইতিমধ্যে গম পাইছে যে অসম চৰকাৰৰ ফালৰ পৰা সাত হাজাৰ দুশ ঊনপঞ্চাছটা ভেকেণ্ট গ্ৰেজুৱেট টিচাৰ আৰ্টছ ছাইন্স ইণ্ডিয়ান সংস্কৃতৰ প'ষ্ট ওলাইছে আৰু এই সাত হাজাৰ দুশ ঊনপঞ্চাছটা আৰ্টছ ছাইন্স ইণ্ডিয়ান সংস্কৃতৰ গ্ৰেজুৱেট টিচাৰৰ যি টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট হ'ব তাৰে এই ছিলেবাছসম্বন্ধে বহুতে মোক কৈ আছিল গতিকে আজিৰ ভিডিঅ'ত আপোনালোকৰ সৈতে এই টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্টৰ গ্ৰেজুৱেট টিচাৰৰ যি চিলেবাছ সেই ছিলেবাছৰ ডিটেইলছ আজিৰ এইটো ভিডিঅ'ত মই আলোচনা কৰিম লগতে এই চিলেবাছটোৰ পি ডি এফ পাবলৈ আপোনালোকে ডেছক্ৰিপশ্যন বা বক্সত দিয়া হোৱাটছআপ চেনেলত জইন কৰিলে তাতে আপোনালোকে তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব গতিকে সময় নষ্ট নকৰাকৈ আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমতে আপোনালোকক ইয়াতে কৈ লৈছোঁ যে যিহেতু যি এডভাৰ্টাইজমেণ্ট ওলাইছে গ্ৰেজুৱেট টিচাৰ আৰ্টছ ছায়েঞ্চ হিন্দী এণ্ড সংস্কৃতৰ কাৰণে তাতে কোৱা হৈছে যে এখন টেষ্ট হ'ব আৰু এই টেষ্টত ওৱান হাণ্ড্ৰেড ফ'ৰ্টি মাৰ্কছৰ কুৱেশ্যন থাকিব তাত ওৱান হাণ্ড্ৰেড ফ'ৰ্টি মাৰ্কচৰ টেষ্ট হ'ব ইয়াৰে পঞ্চাছ মাৰ্কৰ কুৱেশ্যন থাকিব পেডাগুজিৰ আৰু এবাউট আছাম এণ্ডিছ পিপলৰ কুৱেশ্যন থাকিব পঞ্চাছ মাৰ্কছৰ তাৰপিছত ইংৰাজীৰ কুৱেশ্যন থাকিব ত্ৰিছ মাৰ্কছৰ আৰু জেনেৰেল ষ্টাডিছ আৰু কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যন থাকিব দহ মাৰ্কচৰ এই ওৱান ফৰ্টি মাৰ্কচৰ কমন কুৱেশ্যন পেপাৰ হ'ব আৰ্টছ ছাইন্স হিন্দী সংস্কৃত যিয়ে যিটো পোষ্টত এপ্লাই নকৰক কিয় সকলোৰ কাৰণে এখন কমন একজাম হ'ব কমন টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট হ'ব আৰু এই কমন ৰিক্ৰুইটমেণ্ট টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্টৰ যি ছিলেবাছ ব্ৰেকআউট যেনেকৈ পেডাগজিৰ ফিফটি মাৰ্কছৰ কাৰণে পেডাগজি কি কি পঢ়িব লাগিব এবাউট আছাম এনৰিচ পিপলৰ কাৰণে কি কি পঢ়িব লাগিব সেইখিনি বা ইংলিছ আৰু জেনেৰেল ষ্টাডিজ কাৰেণ্ট এফেয়াৰ্চৰ কাৰণে কি কি পঢ়িব লাগিব সেইখিনি আজিৰ এইটো ভিডিঅ'ত আলোচনা কৰিম গতিকে চাও আকখন সেইখন চিলেবাছ চিলেবাছত কি কি কোৱা হৈছে সেইখন মই ইয়াতে আপোনালোকৰ সৈতে ডিচকাছ কৰিম ছ' এইখনে হ'ল চিলেবাছ যিটো গ্ৰেজুৱেট টিচাৰ আৰ্টছ ছাইন্স হিন্দী আৰু সংস্কৃতৰ কাৰণে আৰু মই আগতে এটা কথা কৈ লৈছোঁ যে এই চিলেবাছটো লাষ্ট যিটো হাই হাইস্কুল টেট হৈছিল আৰু এই হাইস্কুল বা তাৰ আগৰ হাইস্কুল টেটৰ ওপৰত ভিত্তি কৰি কৰি বনোৱা হৈছে এইটো অফিচিয়েল নহয় মোৰ যিমান এক্সপেৰিয়েঞ্চ আছে এই টেটৰ ওপৰত বা সেই এক্সপেৰিয়েঞ্চৰ ওপৰত এইটো ভিত্তি কৰি বনোৱা হৈছে চ' আপোনালোকৰ সৈতে দিলোঁ আৰু আপোনালোকৰ হয়তো ফ্ৰেছ এখন ছিলেবাছ পাই যাব তাৰ কাৰণে অপেক্ষা কৰক চ' এইখন চিলেবাছ চাই লওক চিলেবাছত প্ৰথমতে মই আপোনালোকৰ সৈতে ডিচকাছ কৰিম যিখিনি পেডাগজিৰ কুৱেশ্যন সেই পেডাগজিৰ কুৱেশ্যনৰ কাৰণে কি কি পঢ়িব লাগিব পেডাগজিৰ কুৱেশ্যনৰ কাৰণে আপোনাৰ প্ৰথম ইউনিটটো থাকিব টিচিং এণ্ড লাৰ্ণিং প্ৰচেছ এণ্ড পেডাগজি ইয়াতে আহিব আপোনাৰ জেনেৰেল প্ৰিন্সিপলছ অফ টিচিং মেগজিমছ অফ টিচিং চিগনিফিকেণ্ট ট্ৰেণ্ডছ ইন মডাৰ্ণ টিচিং লাৰ্ণিং প্ৰচেছ প্ৰচেছ অফ লাৰ্ণিং মেজৰ ল'চ অফ লাৰ্ণিং তাৰপিছত আপোনাৰ ৰ'ল অফ মটিভেশ্যন ইন লাৰ্ণিং টিচিং মেথডছ এণ্ড টেকনিকছ টিচিং স্কিলছ টিচিং ডিভাইচেছ টেকজন'মি অফ এডুকেশ্যনেল অবজেক্টিভছ কগনেটিভ এফেক্টিভ এণ্ড চাইক'মটৰ লেচন প্লেন ইচেনচিয়েল অফ এ গুড ইউনিট টিচিং এইডছ এইকেইটা থাকিব লগতে এডুকেশ্যনেল চাইক'লজিৰ পৰা আপোনাৰ পঢ়িব লাগিব এডুকেশ্যনেল চাইক'লজি ইটছ মিনিং এণ্ড নেচাৰ এপ্লিকেশ্যন অফ এডুকেশ্যনেল চাইক'লজি ইন দ্য ক্লাছৰুম এটেনশ্যন এণ্ড ইণ্টাৰেষ্ট ইটছ এডুকেশ্যনেল ইমপ্লিকেশ্যন পাৰ্চনেলিটি ইটছ কনচেপ্ট ৰোল অফ এ ফেমিলি এণ্ড স্কুল ইন পাৰ্চনেলিটি ডেভেলপমেণ্ট এডুকেশ্যন অফ চিলড্ৰেন উইথ স্পেচিয়েল নিডছ মেণ্টেল হেল্থ এণ্ড হাইজিন এডজাষ্টমেণ্ট এণ্ড মেকানিজম ইণ্টেলিজেঞ্চ ইয়াৰ কনচেপ্ট এণ্ড নেচাৰ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ ইন ইণ্টেলিজেঞ্চ ক্ৰিয়েটিভিটি তাৰপিছত লাষ্ট ইউনিট হ'ল চাইক'লজি অফ এডলচনছ চাইক'লজি অফ এডালচনছত আপোনাৰ পঢ়িব লাগিব ছিগনিফিকেন্স অফ এডলচনছ পেৰিয়ড ডাইমেনশ্যনছ অফ ডেভেলপমেণ্ট ডিউৰিং এডালচেনছ ফিজিকেল ইণ্টেলেকচুৱেল ছ'চিয়েল ইম'চনেল এণ্ড মৰেল তাৰপিছত থাকিব ইম'চনেল প্ৰব্লেমছ ইন দ্য ক্লাছৰুম আণ্ডাৰষ্টেণ্ডিং দ্য এডলচেনছ লাৰ্ণাৰ ৰ'ল অফ ফেমিলি অফ স্কুল জুবেনাইল ডেলিকুৱেঞ্চি গাইডেঞ্চ এণ্ড কাউঞ্চিলিং আণ্ডাৰষ্টেণ্ডিং ডেভলপমেণ্ট হাজাৰ ডিউৰিং এডলচন চ' এইকেইটা টপিক আপুনি পেৰাগোজিৰ কাৰণে পঢ়িব লাগিব ইয়াৰ পিছত আহিছোঁ আপোনালোকে আছাম এণ্ড ইটছ পিপুলৰ কাৰণে কি কি পঢ়িব লাগিব আছাম এণ্ড ইটছ পিপুলৰ কাৰণে আপোনালোকে মূলতঃ অসমৰ হিষ্ট্ৰি আৰু অসমৰ জিঅ'গ্ৰাফিৰ বিষয়ে পঢ়িলে হৈ যাব চ' অসমৰ হিষ্ট্ৰিত আপোনালোকে পঢ়িব লাগিব এনচিয়েণ্ট আছাম ভগদত্ত ভাস্কৰ ভৰ্মন তেওঁলোকৰ বিষয়ে পঢ়িব লাগিব লগতে মিডিবিল আছামৰ পৰা চোকা হোৱাৰ বিষয়ে বা সিহঁতৰ সম পিছৰ ৰজাবিলাক নৰনাৰায়ণ বৈষ্ণৱ আন্দোলন তাৰপৰা চুফি মুভমেণ্ট চুফি যি আন্দোলন বা চুফিবাদৰ যি প্ৰচাৰ সেই তাৰ বিষয়ে আপুনি পঢ়িব লাগিব লগতে মডাৰ্ণ আছামত আপোনালৈ এডভেণ্ট অফ ব্ৰিটিছ ৰুল ব্ৰিটিছ ৰোলৰ বিষয়ে পঢ়িব লাগিব লগতে আছাম আণ্ডাৰ কলনিয়েল ৰুল ব্ৰিট ব্ৰিটিছসকলৰ যি কলনিয়েল ৰোল আছিলে তেওঁলোকৰ অধীনত অসমৰ কি অৱস্থা আছিলে সেই বিষয়ে পঢ়িব লাগিব লগতে আছামছ ৰোল ইন দ্য ফ্ৰীডম মুভমেণ্ট স্বাধীনতা আন্দোলনত অসমৰ কি ৰোল আছিলে সেই বিষয়ে আপুনি পঢ়িব লাগিব লগতে জিঅ্ৰাফী অফ আছাম জিঅ্ৰাফী অফ আছামত আপুনি পঢ়িব লাগিব ফিজিকেল ইকনমিক এণ্ড হিউমেন ফিজিকেল ডিভিজনৰ বিষয়ে ক্লাইমেট আৰু বায়'ডাইভাৰ্চিটিৰ বিষয়ে অসমৰ এগ্ৰিকালচাৰ টি অইল কটেজ এণ্ড স্মল স্কেল ইণ্ডাষ্ট্ৰিজ চেঞ্চাছ অফ আছাম টু থাউজেণ্ড ইলেভেন এই বিষয়ে আপুনি পঢ়িবলৈ লগতে আপুনি পঢ়িব পাৰে পলিটি অফ আছাম ইকনমি আছাম ইকন'মি অফ আছাম যিটো এইটো জিঅ'গ্ৰাফীৰ এগ্ৰিকালচাৰ টি অইল কটেজ তাতে সোমাই যাব আৰু আৰ্ট এণ্ড কালচাৰ অফ আছাম এইখিনি পঢ়িব পাৰে কিন্তু ইয়াতে যিকেইটা হাইডলাইট কৰা পইণ্ট আছে জিঅ্ৰাফী অফ আছামৰ বাহিৰে তলৰ তিনিটা সেই তিনিটা লাষ্ট যিবিলাক আপোনাৰ হাইস্কুল টেট হৈছিলে সেইবিলাকত সেই পইণ্টছবিলাক নাছিল ছিলেবাছত মই নিজে এড কৰিছোঁ গ'লোঁ আপোনালোকৰ যাতে উপকাৰ হয় চ' তাৰপিছত আপোনালোকে এতিয়া পঢ়িব লাগিব ইংৰাজী ইংৰাজীৰ কাৰণে আপোনালোকে কি কি পঢ়িব সেই বিষয়ে চাই লওক ইংৰাজীৰ কিছু পাৰ্টিকুলাৰ টপিক আছে ইয়াতে মই আপোনালোকক দেখুৱাই দিছোঁ ইংৰাজীৰ কাৰণে আপুনি পঢ়িব লাগিব ৰিমেডিয়েল গ্ৰামাৰ আৰু ৰিমেডিয়েল গ্ৰামাৰৰ অধীনত থাকিব আমাৰ ডিটাৰ্মিনাৰ্ছ টেঞ্চফৰ্মছ অকজিলাৰিছ প্ৰাইমেৰী এণ্ড মডালচ ডিৰেক্টিভ ডিৰেক্ট এণ্ড ইনডিৰেক্ট নিৰেশ্যন এক্টিভ এণ্ড পেচিভ ভয়েছ এপ্ৰপ্ৰিয়েট প্ৰিপেৰেশ্যনছ ভুকাবুলাৰী আপোনাৰ এণ্টনিয়ামছ ছিনিমছ এণ্ড হমনিয়ামছবিলাক পঢ়িব লাগিব লগতে পেয়াৰছ অফ ৱৰ্ডছ পঢ়িব লাগিব আৰু কম্পজিশ্যনৰ ক্ষেত্ৰত আপুনি পঢ়িব লাগিব ক্লজেছ পাংচুৱেশ্যন টাইপছ অফ চেণ্টেঞ্চেছ ছেণ্টেন্স ষ্ট্ৰাকচাৰ ৱৰ্ড অৰ্ডাৰ কমন এৰৰ্ছ এইখিনি আপুনি পঢ়িলে হৈ যাব চ' এইখিনি আপোনালোকৰ লগত মই ডিচকাছ কৰিলোঁ চ' এতিয়া আহিছোঁ আপোনালোকে যি এই কারেন্ট এফেয়ার্স পড়বে কারে আর জেনারেল স্টাডিজ তাতে কি পড়ি লাগবে তার ইয়াতে চাব চাবেন জেনারেল ইাডিজর ইউনিট ওয়ানত আছে আপনার হিস্ট্রি এন্ড কালচার অফ ইন্ডিয়া উইথ স্পেশাল এম্পাচিজ অন আসাম হিস্ট্রি হিস্ট্রি তো পড়ি আপনার ভারতের যে হিস্ট্রি আর কালচার সেইখিনি আপনি লাগিব ইন্ডিয়ান পলিটিক্যাল সিস্টেম আর কনস্টিটিউট অফ ইন্ডিয়ার বিষয়ে লাগিব জেনল সায়েন্স এন্ড টেকনোলজির ওপৰত কিছু নলেজ লাগবে আপনার জিওগ্রাফি অফ ইন্ডিয়া উইথ স্পেশাল এম্পাসিজ অন আসাম ত' অসমৰ জিঅগ্ৰাফী লগতে ভাৰতৰ জিঅ'গ্ৰাফী তাৰপিছত অসমৰ ইকনমি লগতে ভাৰতৰ ইকনমি ছয় নম্বৰত কৈছে মেণ্টেল এবিলিটি লজিকেল ৰিজনিং এণ্ড কোৱাণ্টিটেটিভ এনালিচিছ আপোনাৰ ৰিজনিঙৰ কিছু দুই এটা কুৱেশ্যন হয়তো আপুনি দেখাব পাৰে দহ মাৰ্কৰ কুৱেশ্যন যিটো যিহেতু থাকিব তাতে এটা দুটা ৰিজনিং দি দিব পাৰে মেণ্টেল এবিলিটি বা কোৱাণ্টিটেটিভ এনালিচিছৰ দিব পাৰে লগতে এনভাৰৰমেণ্টৰ বিষয়ে পঢ়িব লাগিব আৰু ছেকেণ্ডেৰী এডুকেশ্যন ইন ইণ্ডিয়া এণ্ড মেনেজমেণ্ট অফ স্কুলৰ বিষয়ে আপুনি পঢ়িব লাগিব ইয়াৰ পিছত কাৰেণ্ট এফেয়াৰ্চত আপুনি কি কি পঢ়িব ইয়াতে লিখা আছে মেটাৰছ অফ ষ্টেট নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল ইম্প'ৰ্টেঞ্চ পলিটিকেল এণ্ড ইকনমিক ডেভলপমেণ্টছ কালচাৰ আৰ্ট লিটাৰেচাৰ গেমছ স্পৰ্টছ চাইণ্টিফিক এণ্ড টেকন'লজিকেল এডভান্সমেণ্টছ এটচেট্ৰা পঢ়িব লাগিব লগতে আপুনি য'ত ডেইলি নিউজ পেপাৰবিলাক পঢ়ি থাকে বা আপোনাৰ মান্থলি যিবিলাক জাৰ্ণেলবিলাক ওলাই এই কাৰেণ্ট এফেয়াৰ্চৰ সেইবিলাকো আপুনি চাব পাৰে চ' এইখিনি আছিল চিলেবাছ আশা কৰোঁ আপোনালোকে এইটো চিলেবাছ পাই উপকৃত হৈছে যদি এই চিলেবাছটো ল'ব বিচাৰে আপোনালোকে ডেছক্ৰিপশ্যন বক্সত দিয়া হোৱাটছআপ চেনেলত জইন কৰক তাতে মই এইখন আপলোড কৰি দিম তাৰ পৰা লৈ ল'ব পাৰিব ইয়াৰ পিছতো যদি আপোনাক কিবা সুধিব লগা বা জানিব লগা আছে তেতিয়াহ'লে কমেণ্ট কৰি মোক জনাওক মই আপোনালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম নাইবা মোৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছ মই লিংকবিলাক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাতে গৈ ফ্ৰেণ্ড ৰিকুৱেষ্ট প্ৰতি এনে বা আপুনি ফ'ল' কৰি পেলাই মোক মেছেজ দিলে মই আপোনালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম তদুমণি মোৰ টেলিগ্ৰাম গ্ৰুপত জইন হ'বলৈ টেলিগ্ৰামৰ লিংকবিলাক ডেছক্ৰিপশ্যন বক্সত আছে তাতেও জইন হ'ব পাৰে আশা কৰোঁ ভিডিঅ'টো চাই আপুনি উপকৃত হৈছে যদি ভাল পাইছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ কিন্তু প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে গতিকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ